ॐ सहनौ भवतु सहनौ भुनक्तु सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शांति शांति शांति। दिस हिम हैज बीन टेकन फ्रॉम कृष्णा यजुर्वेद तैत्रीय उपनिषद। दिस चैंटिंग इज डन अमंग्स द मास्टर एंड द डिसाइपल एंड सिंस माय रिलेशन विथ लेट त्रैलोक्य प्रसाद खाउंड वाज ए मास्टर एंड डिसाइपल रिलेशन आई हैव स्टार्टेड विथ दिस हिम इन हिज ऑनर। We mourn his death. It is a great loss to me personally. It is a great loss to the country, state of Mizoram, and all other states of northeastern states. Moi Gautam Prasad Borua, tekhetor ejon chhatro asil. Moi Kamrup Academy 1956 চনত তেখেতক প্ৰথম লগ পাওঁ মোৰ গুৰু হিচাপে। মই শিক্ষক বুলি কোৱা নাই, কাৰণ তেখেতে আমাক যে কেৱল বুৰঞ্জী শিকাইছিল তেনেকুৱা নহয়, তেখেতে আমাক সপোন দেখিবলৈ শিকাইছিল। হি টট আস টু ড্ৰিম বিগ। ডিউৰিং দোজ ডেইজ উই নেভাৰ থট জাৰ্নেলিজম মিডিয়া উইল প্লে সাচ এ গ্ৰেট ৰোল। And also, he taught us, it's not only the government service, we can also think of private companies also. His advice gave us a great encouragement. He empowered us to move around in the world so that we can create our space. Amar Sar, আমাৰ বাবে অতি আপোন আছিল। তেখেতৰ আটাইতকৈ ডাঙৰ গুণ আছিল মানৱ প্ৰেম। ঘৰৰ মানুহক, সম্বন্ধৰ মানুহক ভাল নিশ্চয় পাইছিল, কিন্তু তাতোকেই ডাঙৰ কথা হ'ল তেখেতে তেখেতৰ কলিগসকলক, তেখেতৰ লগত কাম কৰা লোকসকলক, তেখেতৰ ছাত্ৰসকলক, ওচৰ চুবুৰীয়াসকলক অতি ভাল পাইছিল। তেখেতৰ আটাইতকৈ ডাঙৰ গুণটো মোৰ পিছত মনত পৰিল আছিল যে তেখেতৰ হিউমাৰ। তেখেতে অতি সুন্দৰকৈ কথা ক'বলৈ জানিছিল আৰু তেখেতৰ চেন্স অফ হিউমাৰে আছিল তেখেতৰ এক বিৰাট অস্ত্ৰ। তেখেতৰ এই চেন্স অফ হিউমাৰৰ কাৰণে তেখেতে বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰৰ মাজত যিটো সম্পৰ্ক গঢ়ি তুলিব লাগিছিল সেইটো কৰিব পাৰিছিল। বহুতো সমস্যা, গুৰুতৰ সমস্যা তেখেতৰ চেন্স অফ হিউমাৰেদি শেষ কৰিব পাৰিছিল। আজি আমি শ্ৰদ্ধা জনাইছোঁ তেখেতৰ সহধৰ্মিনী মলয়া খাউণ্ডক, তেখেতৰ মৰম জনাইছোঁ তেখেতৰ ল'ৰা, তেখেতৰ ছোৱালীক, তেখেতৰ বোৱাৰীসকলক। তেখেতসকলে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে ছাৰৰ বিয়োগটো তেখেতসকলে অতি ভালকৈ ল'ব পাৰে, যেন ভগৱানে পৰম ব্ৰহ্মই তেখেতসকলক শক্তি দিয়ক ছাৰৰ বিয়োগটো যাতে ভালকৈ গ্ৰহণ কৰিবলৈ। ছাৰৰ প্ৰতি মই শ্ৰদ্ধা জনাইছোঁ আৰু সেই সূত্ৰে মই ভাবিছোঁ ছাৰ আমাৰ ওচৰতে আছে অমৃত লোকত। মই এটা শ্লোকৰেই শেষ কৰোঁ। সেই শ্লোকটো হ'ল অসত মা সদগময় তমসো মা জ্যোতির্গময় মৃত্যু মা অমৃতম গময়।